চাহ খেতিয়কৰ বাবে আহাৰ বতৰা অভিযোগ মুক্ত হ'ব ক্ষুদ্ৰ চাহ খেতিয়কসকল শীঘ্ৰে অসমত নিৰ্মাণ হ'ব কেঁচা চাহপাতৰ টেষ্টিং লেব অসমৰ ছটা স্থানত চৰকাৰে নিৰ্মাণ কৰিব টেষ্টিং লেব বিভিন্ন সময়ত অভিযোগ উত্থাপন হৈ আহিছে ক্ষুদ্ৰ চাহ খেতিয়কসকলে ৰাসায়নিক দ্ৰব্য ব্যৱহাৰ কৰি চাহ খেতি কৰাৰ কথা যাৰ বাবে ভাৰতৰ বৃহৎ চাহ প্ৰতিষ্ঠানসমূহে ল'বলৈ নোখোজে অসমৰ ক্ষুদ্ৰ চাহ খেতিয়কৰ উৎপাদিত কেঁচা চাহপাতসমূহ এনে পৰিস্থিতিৰ বাবে বছৰি কোটি কোটি টকা লোকচানৰ সন্মুখীন হ'বলগীয়া হৈছে অসমৰ চাহ উদ্যোগসমূহৰ লগতে চৰকাৰ সেয়েহে চৰকাৰে চাহপাতৰ গুণগত মান উন্নত কৰা আৰু বিশ্ব দৰবাৰত চাহ খেতিৰ চাহিদা বৃদ্ধি কৰাৰ লক্ষ্যৰে অসমত ৰাজ্য চৰকাৰে নিৰ্মাণ কৰিব ছটাকৈ কেঁচাপাতৰ টেষ্টিং লেব অসম উদ্যোগিক বিভাগৰ সহযোগত ডিব্ৰুগড় তিনিচুকীয়া বিশ্বনাথ গোলাঘাট বড়োলেণ্ড আৰু সোণাৰীত চলিব এই বছৰৰ পৰাই টেষ্টিং লেবৰ কাম প্ৰতিটো লেবত চৰকাৰে ব্যয় কৰিব 5 কোটি টকা টেষ্টিঙৰ কাৰণে প্ৰায় 5টা জিলাত মানে লেবৰ ব্যৱস্থা থাকিব য'ত নেকি টেষ্টিংবিলাক সহজে আমাৰ খেতিয়কসকলে কৰিব পাৰিব আৰু সেইটো হৈ উঠিলে নিশ্চিতভাৱে আমাৰ ক্ষুদ্ৰ চাহ খেতিয়কসকলৰ কাৰণে বিশেষভাৱে যথেষ্ট লাভদায়ক হ'ব আৰু এইটোৰ কাৰণে কিছু সময় লাগিব যদিও বৰ্তমান যিটো পৰিস্থিতি আমি ভুগিবলগীয়া হৈছে এই পৰিস্থিতিৰ পৰা আমি মুক্ত হ'বৰ কাৰণে সক্ষম হ'ম এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সৈতে সোমবাৰে জনতা ভৱনত বৈঠকত মিলিত হ'ব উদ্যোগ মন্ত্ৰী বিমল বৰাৰ লগতে ক্ষুদ্ৰ চাহ প্ৰতিষ্ঠানসমূহৰ গৰাকীসকল বৈঠকতে মুখ্যমন্ত্ৰীয়ে কেঁচা চাহপাতত ৰাসায়নিক দ্ৰব্য বন্ধ কৰাৰ ব্যৱস্থা লোৱাৰ বাবে নিৰ্দেশ দিব অসমৰ চাহ অধিক গুণগতভাৱে উন্নত হ'ব বিশ্ব বজাৰ দখল কৰিবলৈ সক্ষম হ'ব বিশেষকৈ চাহত যিবিলাক নিষিদ্ধ পেষ্টিচাইড ব্যৱহাৰ কৰি অহা হৈছে এই ক্ষেত্ৰত অতি কঠোৰ হ'বৰ কাৰণে সকলোবিলাকেই একমত প্ৰকাশ কৰিছে বিশেষকৈ চাহ খেতিয়কসকল চাহৰ ইণ্ডাষ্ট্ৰীৰ মালিকসকল আৰু চৰকাৰ এই ক্ষেত্ৰত চৰকাৰে প্ৰয়োজনীয় সকলোখিনি সহযোগিতা আগবঢ়াবলৈ সন্মতি প্ৰকাশ কৰিছে বা আগভাগ লৈছে প্ৰায় 6টা লেবৰেটৰী নিৰ্মাণৰ কথা কালি মিটিঙত আলোচনা কৰিছে আৰু এইকেইটা হৈ গ'লে আমাৰ চাহত পেষ্টিচাইডৰ উপস্থিতি শূন্যৰ পৰ্যায়লৈ আমি লৈ যাব পাৰিম উল্লেখযোগ্য যে কেঁচা চাহপাতৰ নতুন টেষ্টিং চেণ্টাৰৰ বাবে ইতিমধ্যে যোৰহাটৰ টকলাই কেন্দ্ৰই আৰম্ভ কৰিছে গৱেষণা লগতে কেঁচা চাহপাত পৰীক্ষা কৰা এয়া হ'ব উত্তৰ পূবৰ ভিতৰত প্ৰথম লেব কেমেৰাত অঞ্জন ডেকাৰ সহযোগত হীৰক জ্যোতি মালাকৰৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট